মিনি কাজিয়াঙলে পৰ্যবেক্ষিত হৈছে মাজুলী আৰু বৰ্তমান সময়ত মই উপস্থিত আছো মাজুলী কৰ্তিপা গাঁও পঞ্চায়তৰ অন্তৰ্গত চাৰিঘৰিয়াত যিহেতু চাৰিঘৰিয়াত পুৱাৰ ভাগতে এটা গড়ে ইয়াত মুক্তভাৱে বিচৰণ কৰা ৰাইজে প্ৰত্যক্ষ কৰে আৰু তাৰ পাছতে এই গড়টোৱে আহি কাষৰে যি এটা পুখুৰী আছে এই পুখুৰীটোৰ আশ্ৰয় লৈ আছে আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ গড়টোক চাবৰ বাবে ইয়াৰ বিভিন্ন স্থানৰ লোক ইয়াত সমবেত হৈছে গড়টো এনেদৰে বৰ্তমান সময়ত পথৰ কাষত এনেদৰে এটা পুখুৰীত জিৰণি লৈ আছে চাৰিঘৰীয়া গাঁৱত আৰু কেইটা বজাত ওলাইছিলে গড়টো কেতি বজাত ওলাইছে পাঁচটা বজাতে চাপৰি পৰা ওলাই আছে এই কংকু চাপৰি পৰা ওলাই আহি আছে এতিয়া তাতে পৰি আছেগৈ আমাৰ পুখুৰীতে নিশ্চিতভাৱে আচলতে যোৱা কেইবামাহো ধৰি চাৰিটাকৈ গড়ে মাজুলীৰ বিভিন্ন চৰ চাপৰিত বিচৰণ কৰি আছিল আৰু বৰ্তমান সময়ত এটা প্ৰাপ্তবয়স্ক গড় বৰ্তমান চাৰিঘৰীয়াত এনেদৰে মুক্তভাৱে বিচৰণ কৰি ফুৰিছে বন বিভাগ আহিছে নাই বন বিভাগ এতিয়ালৈকে আহি পোৱা নাই বাৰু এতিয়ালৈকে আহি পোৱা নাই দিয়া হ'ল এতিয়ালৈকে কিন্তু প্ৰশাসনৰ পৰা কোনো ইয়াত হেৰি সহায় জনাবলৈ অহা নাই আৰু কি বন বিভাগ কোনো উপস্থিত হোৱা নাই কোনো হোৱা নাই এয়া দেখুৱাইছোঁ আচলতে বৰটো আতংকিত হৈছে চেষ্টা কৰি আছে আৰু এই মুহূৰ্তত দেখুৱাইছে যে বন বিভাগৰ লোক ইয়াত বৰ্তমান উপস্থিত হৈছেহি আৰু যিহেতু আপোনালোকে হাল্লা নকৰবই।